Then at first draw one down. Next. And again. তাৰপিছত 1 2 3 4 5 6 7. তাৰপিছত 1 2 3 4. See. Hey, B. B to এনেকে কৰিছিলো না B. হয়ে আছে সোয়া ইয়াত এটা গোল দিবা। হৈ গল B. Next C. C also one beautiful bird. Wow. Next D. One more D. One. Eta. বহুত ধুনীয়া আছে ওয়াও আমানি এপলা হে এপলা কৰিব নালাগে নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ব্লগলৈ আৰু আমি যাম আজি ইভান মই আৰু বহুত মানুহ হয়নে ক'ত যাম আপোনালোকে ভিডিওটো দেখিবলৈ পাব গতিকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰি দিব আৰু লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আমি আহিছো এটা ওয়ার্কশপলে আৰু লগত আহিছে ইয়া মমি বো আৰু ইফালে নামটো কি পল্লবী হন্তি কয় আৰু ইফালে আছে হাই কৈ দিয়া সবে আৰু ইফালে আফসা আৰু তাই বুলি দিছ নকবা নামটো কৈ দিয়া তোমাৰ নৱনীতা ৰাজকুমাৰ আমি সব এটা ওয়ার্কশপলে গৈ আছো ওয়ার্কশপত কি হয় প্ৰতিটো বস্তু দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব এফালে চাই দিয়া আফসা মাস্ক মাৰি কৰোণা হ'ব বুলি নেকি আৰু এফালে আছে দাদাই আমাক লৈ আহি আছে 1 ঘণ্টামান লাগিব চাগে ন কি নাম তোমাৰ কোন ক্লাছত পঢ়িছা কেজি 2 ভালে চিনি পাইছা নি হয় নেকি ইয়াতে নি ঘৰ লাগবা তাৰপিছত এনেকে বখৰণ কৰিছে ধুনীয়াকে বখৰণ আজি মই য'ত আহিছো মানে আৰ্ট এণ্ড ক্ৰাফ্টৰ যোনটো কৰ্মশালা আছে তাত মানে প্ৰশিক্ষক হিচাপে আহিছে ছাৰৰ নামটো কৈ দিব অকণমান নমস্কাৰ মই ৰবীন বৰ আপোনাৰ ঘৰ মই গুৱাহাটীত থাকো আৰু আজি প্ৰথম দিনা কৰ্মশালা আমাৰ পানীবিল যিসকলে উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰিছে তেওঁলোকে 3 দিনৰ কৰ্মশালা আৰু এই কৰ্মশালাৰ বিভিন্ন পৰ্যায়ত আমাৰ অলৰেডি 3টা গ্ৰুপ আয়োজন কৰা হৈছে আজি প্ৰথম দিন আজি আমি A গ্ৰুপ B গ্ৰুপ আৰু C গ্ৰুপ বিভিন্ন ধৰণৰ তেওঁলোকে সাবজেক্ট দিয়া হৈছে গতিকে আজি অকল মণ্ডলা আৰ্ট আৰু ডুডেল আৰ্ট সেইখিনি আছিলে আৰু C গ্ৰুপৰ কাৰণে বেলেগ এটা মিক্স মিডিয়া তেওঁলোকক আমি প্ৰশিক্ষণ দিছোঁ অলৰেডি ফাৰ্ষ্ট ডে কমপ্লিট হৈছে গতিকে আমি বহুত সুখী হৈছোঁ এনে ধৰণৰ এটা মুহূৰ্তত
য'ত বিগত 2-3 বছৰ আমাৰ কোভিডৰ কাৰণে আমি ঘৰত সোমাই আছিলোঁ, কোনো ধৰণৰ বাহিৰৰ ল'ৰা ছোৱালীৰ লগত তেনেকৈ আমাৰ সংযোগ নাছিলে। আজি আমি ইয়াত আহি পাইছোঁ। আমাৰ টোটেল টিম ইলোৰা আৰ্ট এণ্ড ক্ৰাফ্ট ছ'চাইটি গুৱাহাটীৰ পৰা আহিছে আৰু ইয়াত যিসকলে উদ্যোক্তাসকলে তেওঁলোকে আয়োজন কৰিছে অলমষ্ট 200ৰ ওপৰ ল'ৰা ছোৱালী হৈছে। তো আমি সঁচাকৈ সুখী যে এনেধৰণৰ ল'ৰা ছোৱালীৰ মাজত তেওঁলোকক আমাৰ অকণমান গাইডেঞ্চ দিয়াৰ বাবে। আৰ্ট এণ্ড ক্ৰাফ্টে মানে সৰু মানে ল'ৰা ছোৱালীৰ মাজত কেনেধৰণৰ প্ৰভাৱ আছে মানে সেইখিনি আৰু নতুন কথা নহয়। সকলোৱে জানে যে একেবাৰে উঠি অহা ল'ৰা ছোৱালী যিসকলে এতিয়া বৰ্তমান একেবাৰে নতুন ABCD অ আ ক খ ইত্যাদি শিকি আছে, গোটেই বস্তুটোৰ মানে প্ৰাৰম্ভিক মুহূৰ্তত আমি পিকচাৰাইজেশ্যন বস্তুবিলাকেই বেছি দেখা পাওঁ। ল'ৰা ছোৱালী লিখা কিবা পঢ়াতকৈ ছবি চাই ছবি আঁকি ভাল পায়, যিহেতু একেবাৰে সৰুতে ৰঙৰ লগত চিনাকি হয় আৰু বিভিন্ন ধৰণৰ ৰঙৰ মাজেৰে তেওঁলোকে আগ বাকত থ্ৰু তেওঁলোকে কিবা এটা মনৰ ভাৱ প্ৰকাশ কৰিব বিচাৰে। আৰু ইয়াত যিখিনি ল'ৰা ছোৱালী আহিছে প্ৰায়ভাগ ল'ৰা ছোৱালী একেবাৰে নতুন আৰু নতুন হোৱাৰ বাবে তেওঁলোকৰ মাজত যিখিনি সৃষ্টি আমি দেখা পাইছোঁ সেয়া একেবাৰে নিত্য নতুন সৃষ্টি। কোনো ধৰণৰ কপি ৱাৰ্ক নহয়, কোনো ধৰণৰ অনলাইন গুগল ফেচবুক ইউটিউব এইবিলাকৰ পৰা তেওঁলোকে আঁকিব এতিয়াও প্ৰভাৱ পৰা নাই। গতিকে একেবাৰে একেবাৰে সঁচা অথেণ্টিক বস্তু তেওঁলোকে আঁকিছে আৰু আমি সঁচাকৈ আনন্দিত হৈছোঁ তেওঁলোকৰ এইখিনি বস্তু চাই। প্ৰথমবাৰ মই আপোনাক লগ পালোঁ, দেখিলোঁ আপুনি কেনেদৰে শিকাইছে, মানে যিটো মানে ল'ৰা ছোৱালীক হাঁহি শিকাইছে কিবা দিয়ে, সেইটো বহুত ভাল লাগিলে। থেংক ইউ, ধন্যবাদ। মানে আমি তেনেকৈ ধৰণৰ যিমানখিনি পাৰোঁ ল'ৰা ছোৱালীৰ মাজত একেবাৰে বন্ধু হৈ তেওঁলোকৰ আপোন এটা টিচাৰ হৈ গাৰ্জেন হৈ পেলাই তেওঁলোকৰ সৈতে এইখিনি কথা দিওঁ। যিহেতু জানো যে ল'ৰা ছোৱালী একেবাৰে হাঁহি ফূৰ্তিৰ মাজতে যিকোনো বস্তু যেতিয়া শিকিব তেওঁলোকৰ মনত থাকে, তেওঁলোকৰ হৃদয়গম হয় আৰু সেইখিনি বস্তু আগন্তুক দিনত তেওঁলোকৰ জীৱনত প্ৰভাৱ পৰে। গতিকে মই ভাবোঁ এই পানীবিল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিখিনি ল'ৰা ছোৱালী ইয়াত উপস্থিত আছে, লগতে বাহিৰৰ পৰা সমগ্ৰ শিৱসাগৰ, নাজিৰা, এফালে সোণাৰী, শিৱঘাট ইত্যাদি বিভিন্ন ঠাইৰ পৰা ল'ৰা ছোৱালী ইয়াত আহিছে, তেওঁলোকৰ সুদূৰ ভৱিষ্যত কামনা কৰিছোঁ। আশা কৰোঁ তেওঁলোকে ছবিৰ জগতে এই অঞ্চলত সুনাম কঢ়িয়াই আনিব আৰু পানীবিল তথা এই নাজিৰাৰ মাজত তেওঁলোকে সমাজক নতুন ধৰণৰ ছবিৰ মাজেদি ৰং তুলিকাৰ মাজেদি তেওঁলোকে এখন ধুনীয়া ছবিৰ সৃষ্টি কৰিব, য'ত তেওঁলোকে সমাজক নতুন ধৰণৰ এটা প্ৰভাৱিত পৰা নতুন সমাজ গঢ়াৰ এটা মেছেজ তেওঁলোকে দিব পাৰিব। আজি প্ৰথম দিন আছিলে, আজি প্ৰথম দিন শেষ হৈছে। হয়, কাইলৈ ছেকেণ্ড দিন আৰম্ভ হ'ব। কাইলৈ বেলেগ এটা বিষয়বস্তু হ'ব। কাইলৈ অভিয়াছলি কাইলৈ বেলেগ বিষয়বস্তু থাকিব আৰু তাৰ কাৰণে অলৰেডি যা যোগাৰ কৰিছে ল'ৰা ছোৱালী। আমি অহা কাইলৈৰ কাৰণে অপেক্ষা কৰিম। কাইলৈ আকৌ নতুন এটা ভিডিঅ' আমি ছাৰৰ লগত ধন্যবাদ কৰিম আৰু আপোনাৰ লগতে মই সুস্বাস্থ্য কামনা কৰিছোঁ। থেংক ইউ, ধন্যবাদ। কোঅৰ্ডিনেটৰ মানে তাই এই পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিখিনি আমাৰ ড্ৰয়িঙৰ আৰ্ট এণ্ড ক্ৰাফ্টৰ বিভাগটো আছে, ইলোৰা আৰ্ট এণ্ড ক্ৰাফ্ট ছ'চাইটিৰ ফালৰ পৰা তাই ইয়াৰ মানে ব্ৰাঞ্চৰ কেন্দ্ৰাধ্যক্ষ। গতিকে তাই চলাই আছে বন্দনা বসুমতাৰী। তাই নিজেও এগৰাকী আৰ্টিষ্ট আৰু বিভিন্ন সময়তে আমাৰ লগত বাহিৰতো এক্সিবিশ্যন কৰিছে, ছবি আঁকিছে আৰু এই গোটেই অনুষ্ঠানটো আজি যে আমি আহিছোঁ এই অহাৰ বেকগ্ৰাউণ্ডত গোটেই ভূমিকা তাই পালন কৰি আছে। মানে গোটেই আয়োজন আপোনাৰ আপুনি আয়োজন কৰিছে বুলি ক'ব পাৰি। আৰু এইটো চেণ্টাৰটো আপুনি চলাই আছে ন? চলাই আছোঁ। কিমান দিনৰ পৰা চলাই আছে? মোৰ আজি 10-11-18 বছৰ মানে হ'ল। আপুনি ইয়াৰে হয়? বাইদেৱে এই চেণ্টাৰটো চলাই আছে। চেণ্টাৰটোৰ নাম কি কৈ দিয়ক? আমাৰ পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়। ইয়াত কিমানমান ষ্টুডেণ্ট আছে? ইয়াত ষ্টুডেণ্ট আছে মোৰ মানে 60 মানে হ'ব। 2খন স্কুল আছে, এখন গোমুঠা প্ৰাথমিক বিদ্যালয়। কোনোবাই যদি কৰিব বিচাৰে বাইদেউৰ ওচৰত আহিব পাৰে আৰু ক্লাছ কৰিব পাৰে ন? আৰু লগতে আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ। ইমান ধুনীয়া এটা অনুষ্ঠান চলাই আছে আপুনি। এইফালে বৰষা, এয়া হৈছে বৰষা, আমাৰ ইভানৰ আৰ্ট টিচাৰ। আৰু বৰষাও ইয়াৰ লগতে জড়িত। হয়, মোৰ এই বৰ্ণতা বাইদেউ মোৰ ষ্টুডেণ্ট হয়। তেওঁ শিকাইছিলে, আজি আহিবলৈ পাই খুবেই ভাল লাগিছে। আকৌ কাইলৈ আকৌ আছে 3দিনীয়া কাৰ্যসূচী আমাৰ অনুষ্ঠানটো আয়োজন কৰা হৈছে। আজি প্ৰথম দিন, ভালেই পাইছে সকলোৱে আৰু 2টা দিন আছে, চাই থাকক। আকৌ আমি দেখাম কাইলৈ আকৌ বেলেগ এটা ভিডিঅ'ত কাইলৈ কি কৰা হয় সেইখিনি দেখাম। ঠিক আছে।
হয় বা বহুত ধুনীয়া হৈছে দেই কেনেকুৱা লাগিলে আজি আজি মজা লাগিলে এইটো তুমি বনালা ন ধুনীয়া লাগিছে ডাইনছৰ বনাইছে আৰু তুমি তোমাৰটো দেখুৱা এইটো তোমাৰটো আৰু অকণমান ওপৰলৈ দেখাই দিয়া এইটো এটা ডাইনছৰ চবকে ডাইনছৰে বনাই আনিছে কেনেকুৱা লাগিলে ন আমনি লাগিছে আজি ক'বলৈ বাকী নাই ইমান ভোক লাগিছে তোমাৰখন দেখাই দিয়া আকৌ তোমাৰ ডাইনছৰ সেইটো ডাইনছৰ কেনেকুৱা লাগিছে জানো ডাইনছৰটো এইটো কি ডাইনছৰ টি-ৰেক্স বৌ কেনেকুৱা লাগিলে ভাল লাগিলে আমনি লাগিছে নে ভাগৰ লাগিছে নে ভোক লাগিছে কেনেকুৱা লাগিলে তোমাৰ কেনেকুৱা লাগিলে ন তোমাৰ কেনেকুৱা লাগিলে ভালেই লাগিলে এইফালে আমাৰ দেখাই দিয়া এইখন এইটো ছোৱালীজনী বৰ ধুনীয়া লাগিছে ন মজা আকৌ কাইলৈ আহিম ন